আজি আমি এখন ভিডিঅ'ত শুনো ইউটিউবৰ পৰা কেনেকৈ আমি ইনকাম কৰিব পৰা যায়। এই কাহিনীটো এই যিখন ভিডিঅ'ত মই দেখোঁ আমাৰ চৰক আৰু পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে কি বুলি কয় এই ইউটিউবৰ ইনকামৰ বিষয়ে। এখেতে কৈছিলে যে এই কৰোণা ভাইৰাছৰ লকডাউনত, কৰোণা পেণ্ডেমিকৰ লকডাউনৰ সময়ত এখেতে ঘৰত থাকি ইউটিউবত চাই চাই ঘৰত ভালেমান শাক পাচলি বা ভালেমান ৰন্ধা বঢ়াৰ ক্ষেত্ৰত ভালেমান শিকিলে। লগতে এখেতে কৈছিল এখেতৰ যিমানটো ভাষণ, যিমানটো দিবলগীয়া ভাষণ এখেতে অনলাইনত ইউটিউব যোগেদি অনলাইনত ভাষণ দি দি এই কৰোণা ভাইৰাছৰ সময়ক এখেতৰ গোটেই জীৱনকালে ইউটিউবে বেলেগ পক্ষত, গোটেই জীৱনৰ দিশটোৱে ইউটিউবে এখেতক বেলেগ দিশত লৈ গৈছে। আৰু এখেতৰ এই কৰোণা লকডাউনে এখেতক নতুন উপাৰ্জনৰ পথটো দেখুৱালে ইউটিউব থ্ৰুদি কেনেকৈ আমি অধিক টকা বা অধিক ধন উপাৰ্জন কৰিব পৰা যায়। সেই বিষয়ে আমাৰ এইখন ভিডিঅ'ত নীতিন গাডকাৰীয়ে আমাৰ চৰক আৰু পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে আমাক সোঁৱৰাই কৈছে। এয়া আমি শুনকচোন নীতিন গাডকাৰী আমাক কি বুলি কয়। এই ইউটিউব ইনকামৰ বিষয়ে আমাৰ নীতিন গাডকাৰী ছাৰে আমাক সোঁৱৰাই কৈছে। এইখন ভিডিঅ'ত আপোনালোকে শুনকচোন আমি আমাৰ চৰক এবং পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী আমাক কি সোঁৱৰাই কয়। ভিডিঅ' কনফাৰেন্স সে বললে লগা তো মই দো চিজে ইস বাৰ কোভিড নে মুজে দি কি মই আচ্ছা শেপ বন গয়া। मैं घर में बहुत सी चीजें यूट्यूब से रोज देखते हुए, मेरी पत्नी मुझे बोलती तुम क्या कर रहे हो, मैं ये एक एक चीज बनाता। और दूसरी चीज मैं यूट्यूब वीडियो कॉन्फ्रेंस से बोलने लगा तो वर्ल्ड में अमेरिका, न्यूजीलैंड, जर्मनी, यूनिवर्सिटीज, कम से कम मैंने इतने जगह मुझे भाषण करने का मौका मिला, मैंने कभी कल्पना नहीं की थी। पर आज मुझे 4 लाख रुपए मैंने यूट्यूब से मिलता है क्योंकि मेरे भाषण जो सुने थे उससे रॉयल्टी मिलती है, वो भी फायदा हो गया। तो ये कभी कभी किसी बात से कोई नई बात मिलती है सीखने के लिए। मुझे बहुत भाषण देने का वीडियो कॉन्फ्रेंस से बोलने लगा तो मैं दो चीजें इस बार कोविड ने मुझे दी कि मैं अच्छा शेप बन गया। मैं घर में बहुत सी चीजें यूट्यूब से रोज देखते हुए, मेरी पत्नी मुझे बोलती तुम क्या कर रहे हो, मैं ये एक एक चीज बनाता। और दूसरी चीज मैं यूट्यूब वीडियो कॉन्फ्रेंस से बोलने लगा तो वर्ल्ड में अमेरिका, न्यूजीलैंड, जर्मनी, यूनिवर्सिटीज, कम से कम मैंने इतने जगह मुझे भाषण करने का मौका मिला, मैंने कभी कल्पना नहीं की थी। पर आज मुझे 4 लाख रुपए मैंने यूट्यूब से मिलता है क्योंकि मेरे भाषण जो सुने थे उससे रॉयल्टी मिलती है, वो भी फायदा हो गया। तो ये कभी कभी किसी बात से कोई नई बात मिलती है सीखने के लिए उसका मिला, मैंने कभी कल्पना नहीं की थी। पर आज मुझे 4 लाख रुपए मैंने यूट्यूब से मिलता है क्योंकि मेरे भाषण जो सुने थे उससे रॉयल्टी मिलती है, वो भी फायदा हो गया। तो ये এইখন ভিডিঅ'ৰ পৰা আপোনালোকে গম পাইছে চাগে ইউটিউবৰ পৰা আমি কেনেকৈ অধিক ধন সংগ্ৰহ কৰিব পৰা যায় আৰু অধিক আমাৰ ইনকাম চ'ৰ্চটো আমি কেনেকৈ বঢ়াব পৰা যায়। এইখনত আমাৰ ইণ্ডিয়াৰ যিটো ইউটিউবৰ পাৰ্টনাৰ এখেতে কি বুলি কৈছে। ইউটিউবৰ পাৰ্টনাৰ এখেতৰ নাম আছিলে সত্য ৰাঘৱনন। এখেতেও কৈছে যে ইউটিউবত যোৱা বছৰৰ তুলনাত এই বছৰৰ 85% বোলে ছাবস্ক্ৰাইবাৰ বাঢ়িছে। লগতে ইউটিউবৰ পৰা আমি যিমানখিনি, তাৰমানে ইউটিউবে 45% ইনকাম ইউটিউবে ৰাখি থয় আৰু বাকী যিটো 95% এইটো আমাক ৰিপে কৰে ইউটিউবে। এইখনৰ পৰা আমি বুজিব পাৰোঁ যে আমি
কেনেকৈ অধিক টকা উপার্জন কৰিব পৰা যায়। আপোনালোকে এই মোৰ ভিডিঅ'খন ভালেই পালে প্লিজ লাইক সাবস্ক্রাইব কৰক, যাতে আপোনালোকক মই এনেকৈ ভিডিঅ' ভাল ভাল ভিডিঅ' অনেক ভিডিঅ' আপোনালোকক সদায় লৈ আনি থাকিব পাৰোঁ। ধন্যবাদ। আপোনালোকে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি শেয়ার কৰি দিয়ক। থ্যাংক ইউ। থ্যাংকস ফর ওয়াচিং, লাইক সাবস্ক্রাইব এন্ড শেয়ার।